জনে নতুন এটা ভিডিওত যিখিনি নেকি ছেকেণ্ডাৰী এডুকেশ্যন আসামৰ ফালৰ পৰা নতুনকৈ ৰিক্ৰুটমেণ্ট আছে আপোনালোকে গম পায়। যদিহে এতিয়ালৈকে কোনোবাই গম পোৱা নাই, ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' লিংক আছে অফিচিয়েল নটিফিকেশ্যনৰ, তাতে গৈ আপোনালোকে চাব পাৰিব। তো চিম্পলি আজি সেই পদত কেনেকৈ আপোনালোকে আবেদন কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাম। তো প্ৰথমে ডেছক্ৰিপশ্যন পিছত থকা ফাৰ্ষ্ট লিংকত আপোনালোকে ক্লিক কৰিব। লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাই যাব। তো চিম্পলি ওপৰত যিটো তিনিটা অপশ্যন আছে, হোম, এপ্লিকেশ্যন ফৰ্ম আৰু লগ ইন, তো চিম্পলি আপোনালোকে এপ্লিকেশ্যন ফৰ্ম যিটো অপশ্যন আছে তাতে চিম্পলি ক্লিক কৰিব। তেতিয়াহ'লে লোডিং লোৱাৰ পিছত ডাইৰেক্টলি এনেকুৱা এটা ইণ্টাৰফেচ আহিব য'ত কিছুমান ইনষ্ট্ৰাকশ্যন থাকিব। আপোনালোকে গোটেইখিনি ইনষ্ট্ৰাকশ্যন এফালৰ পৰা পঢ়ি ল'ব, য'ত ইম্পৰ্টেণ্ট কিছুমান পইণ্ট দিয়া আছে, য'ত আপোনালোকৰ ফটো, ছিগনেচাৰ আৰু এইবিলাক মিলোৱাৰ কেনেকুৱা ধৰণৰ কি কৰিব লাগে সকলো ইনফৰ্মেশ্যন দিয়া আছে। চিম্পলি তলৰ ফালে স্ক্ৰল ডাউন কৰিব আৰু নেক্সট অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। তো এনেদৰে এটা ইণ্টাৰফেচ পাব য'ত আছে ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন বুলি। তো চিম্পলি পোষ্টটো টাইপটো ছিলেক্ট কৰিব লাগিব। ইয়াত চিম্পলি গ্ৰেড থ্ৰী বুলি থাকিব, তো চিম্পলি আপোনালোকে গ্ৰেড থ্ৰী ছিলেক্ট কৰিব। তেতিয়া লগে লগে আপোনালোকৰ তলত তিনিটা পষ্টৰ নাম আহি যাব। তো যিটো পষ্টত আপোনালোকে আবেদন কৰিব বিচাৰে, তো সেই পষ্ট আপোনালোকে চিম্পলি ইয়াত টিক কৰিলেই হ'ল, তো চিম্পলি সেইটো ছিলেক্ট হৈ যাব। তো ইয়াত তিনিটা পষ্ট আছে, যিটো পষ্টত আপোনালোকক এডুকেশ্যন কোৱালিফিকেশ্যন বা কি কি কাৰিকুলাৰ এক্টিভিটি লাগিব সেইখিনি আপোনালোকে চাবৰ বাবে অফিচিয়েল নটিফিকেশ্যনটো চিম্পলি ডাউনলোড কৰি চাই ল'ব। তো চিম্পলি ইয়াত যিকোনো এটা পষ্ট আপোনালোকে ছিলেক্ট কৰি তলত চিম্পলি ছাবমিট অপশ্যন ক্লিক কৰিব, তেতিয়া অলপ লোডিং ল'ব। নেক্সট ইণ্টাৰভিউ আহিব আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন। তো ইয়াত এপ্লাই পোষ্ট অলৰেডি ছিলেক্ট হৈ থাকিব। তো চিম্পলি তলত আপোনালোকৰ এজ এ চাৰ্টিফিকেট বা মাৰ্কশ্বিট অনুযায়ী আপোনালোকৰ নিজৰ ফুল নামটো কেপিটেলত লিখিব লাগিব। তো চিম্পলি নিজৰ নামটো টাইপ কৰিব। নেক্সট আছে ফাদাৰ্ছ নেম, নিজৰ দেউতাৰ নামটো একদম চিম্পলি টাইপ কৰিব জানিবই। নিজৰ মাৰ নাম একদম সম্পূৰ্ণ কেপিটেলত লিখিব। তাৰপিছত হৈ গ'ল জেণ্ডাৰ, মেল ফিমেল কি হয় আপোনালোকে নিজৰ জেণ্ডাৰটো ছিলেক্ট কৰিব। ইয়াত দিয়া আছে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হয়নে নহয় সুধিছে, চ' চিম্পলি কৰিব লাগিব ইয়েছ। তাৰ তলত আহিব ডেট অফ বাৰ্থ, ইয়াত ডেট অফ বাৰ্থটো আপোনালোকে ক্লিক কৰিলে আপোনালোকে এখন কেলেণ্ডাৰ অ'পেন হৈ যাব। চ' কেলেণ্ডাৰখন প্ৰথমে আপোনালোকে চনটো ছিলেক্ট কৰিব, যিকোনো এটা নিজৰ চনটো, তাৰপিছত যিটো নেকি আপোনালোকৰ মাহ, তাৰপিছত আপোনালোকৰ নিজৰ ডেটটো ছিলেক্ট কৰাৰ পাছত যিটো দিয়া আছে এজ অন 1 জানুৱাৰী 2020, তো চিম্পলি তাতে এটা ক্লিক কৰি দিলে আপোনালোকৰ বয়সটো আহি যাব। প্লেচ অফ বাৰ্থ দিয়া আছে, আপোনালোকৰ নিজৰ যিটো জন্মস্থান সেইটো লিখিব। ইয়াত প্ৰেজেণ্ট এড্ৰেছ, এড্ৰেছ লাইন নম্বৰ 1ত আছে আপোনালোকৰ ভিলেজখন লিখিব, এড্ৰেছ লাইন নম্বৰ 2ত আপোনালোকে লিখিব পোষ্ট অফিচ, এড্ৰেছ লাইন 3 নম্বৰ লিখিব পুলিচ ষ্টেচন। ইয়াত আপোনালোকৰ এৰিয়াটো লিখিব, পুলিচ ষ্টেচনটো দিব লাগিব, চিটিটো ছিলেক্ট কৰিব লাগিব। তাৰপিছত আহি গ'ল ডিষ্ট্ৰিক্ট, নিজৰ ডিষ্ট্ৰিক্টখন আপোনালোকে ভালদৰে ছিলেক্ট কৰি ল'ব, কি ডিষ্ট্ৰিক্ট হয় আপোনালোকে ভালদৰে ইয়াত পাই যাব সকলোবিলাক। তাৰপিছত ষ্টেটটো আপোনালোকে ডেফিনেটলি আসাম হ'ব। তাৰপিছত আছে পিনক'ড, যিটো 6-ডিজিট কোড হয়, আপোনালোকে পিনক'ডটো বহুৱাই দিব ইয়াত। তাৰপিছত আহি গ'ল পাৰ্মানেণ্ট এড্ৰেছ, নিজৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ চিম্পলি আপোনালোকৰ প্ৰথমত ভিলেজখন লিখিব, তাৰপিছত লিখিব আপোনালোকৰ ভিলেজৰ টাউন যি হয় লিখিব, তাৰপিছত পোষ্ট অফিচটো লিখিব, তাৰপিছত এড্ৰেছ 3 লাইনত আপোনালোকে লিখিব পুলিচ ষ্টেচন, ইয়াত লিখিব লাগিব আপোনাৰ এৰিয়াটো, পুলিচ ষ্টেচনটো আকৌ লিখিব লাগিব, চিটিটো দিব, ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব, ষ্টেটটো ছিলেক্ট কৰিব, আসাম হ'ব ডেফিনেটলি, পিনক'ডটো টাইপ কৰিব। তাৰপিছত আহি গ'ল ইম্পৰ্টেণ্ট কিছুমান মানে বস্তু, ইয়াত আছে মোবাইল নাম্বাৰ, যিটো 10-ডিজিট মোবাইল নাম্বাৰ, ভেলিড মোবাইল নাম্বাৰটো প্ৰভাইড কৰিব। তাৰপিছত নেক্সট আছে ইমেইল আইডি, ইমেইল আইডিটো দিব, ইয়াত ফোন নাম্বাৰ দিব দিছে, নিদিলেও কোনো কথা নাই, ইমেইল আইডিটো দিব আৰু মোৰ যিটো মোবাইল নাম্বাৰ আছে দিব। তাৰপিছত চিটিজেন অফ ইণ্ডিয়া সুধিছে হয়নে নহয়, তো চিম্পলি ইয়াত কৰিব লাগিব ইয়েছ। তলত আছে PWD ৰ ড্ৰাইভিং, তো ইয়াত চিম্পলি আপোনালোকে নো কৰিব। তলত আছে কেটেগৰী OBC, ST, যিবোৰ যিটো কাষ্ট, চ' চিম্পলি নিজৰ কাষ্টটো ছিলেক্ট কৰিব। তাৰপিছত আহি গ'ল আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি। প্ৰথমে আছে HSLC, যিটো মেট্ৰিক হয়, তো মেট্ৰিকৰ যিখিনি নেকি আছে ইয়াত আপোনালোকৰ বৰ্ড বা কোনখন কাউঞ্চিলৰ পৰা পাছ কৰিছে চিম্পলি লিখিব, মেক্সিমামে SEBAৰ পৰাই পাছ কৰে, তো চিম্পলি ইয়াত লিখিব SEBA বুলি, আৰু কোনটো বছৰত আপোনালোকে মেট্ৰিক পাছ কৰিছিল চনটো দিব। পাৰ্চেণ্টেজ, মেট্ৰিকত কিমান পাৰ্চেণ্ট আছে সেইটো উল্লেখ কৰিব এইখনটোত। তাৰপিছত আছে HSLC অৰ ইকুইভেলেণ্ট, ইয়াত আপোনালোকে যিখন নেকি হাই ছেকেণ্ডেৰী 12ৰ ডিটেইলছখিনি দিব, কোনখন বৰ্ডৰ পৰা পাছ কৰিছে লিখিব, তাৰপিছত কিমান কোনটো বছৰত পাছ কৰিছে আৰু কিমান পাৰ্চেণ্টেজ আছিল হাই ছেকেণ্ডেৰী সেইটো উল্লেখ কৰিব। তাৰপিছত আহি গ'ল ডিগ্ৰী, ইয়াত আপোনালোকে ডিগ্ৰী কোনখন ইউনিভাৰ্চিটিৰ পৰা, মেক্সিমাম হয়তো ডিব্ৰুগড় বা গুৱাহাটী ইউনিভাৰ্চিটিয়ে থাকে, তো চিম্পলি নিজৰ যিখন ইউনিভাৰ্চিটি হয়তো লিখিব। তাৰপিছত আহি গ'ল পাৰ্চেণ্টেজ, কোনটো বছৰত পাছ কৰিছে সেইটো ইয়াত উল্লেখ কৰিব। তাৰপিছত আহি গ'ল আপোনালোকৰ পাৰ্চেণ্টেজ, কিমান পাৰ্চেণ্টেজ আছিল আপোনালোকে গ্ৰেজুৱেশ্যনত ইয়াত লিখিব, আৰু যিখন নেকি গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট সেইখন আপোনালোকে বনাই পেলাই ইয়াত চুজ ফাইলত গৈ আপোনালোকে আপলোড কৰিব লাগিব। আদাৰ যদিহে কিবা এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি আদাৰত আপোনালোকৰ যিখন নেকি কিবা যদি আছে বেলেগ আছে ডিটেইল দিব। তাৰপিছত আহি গ'ল আপোনালোকৰ ৱেডাৰ 6 মান্থ ডিপ্ল'মা ইন কম্পিউটাৰ, আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা আছে নে নাই সুধিছে, ইয়াত মাষ্ট বি লাগিবই আপোনালোকৰ 6 মাহ কম্পিউটাৰ, তো চিম্পলি কৰিব লাগিব ইয়েছ। তলফালে আহিব আপোনালোকৰ প্ৰেজেণ্ট অকুপেশ্যন, যদিহে কিবা বৰ্তমান কিবা আছে ইয়েছ কৰিব, নাথাকিলে নো কৰিব। ইয়াত আপোনালোকৰ ফটোগ্ৰাফাৰৰ ছিগনেচাৰ আপলোড কৰিব লাগিব,
তো সিম্পলি কেনে কই বনাবো ডেসক্রিপশন অফ ফিডো লিংক আছে সেকেন্ড নম্বর লিংকটো আপনি ক্লিক করলে কেনে কই মিলাবো লাগিব ফটো আর কেনে কই সাইজটো মিলাবো লাগিব মোবাইলৰ পৰা একদম স্টেপ বাই স্টেপ বনাই দিয়া আছে ভিডিওটো তো সাম সিম্পলি তেলত ক্লিক করলে আপনি চাব পাৰিব তাৰপিছত গৈল আপোনাৰ পাসপোর্ট এটা তো সিম্পলি নিজৰ নামৰ অনুযায়ী আপনার পাসপোর্ট এটা লিখিব মোর পাসপোর্টটো মই জাস্ট ফ্রিগু বাকিখিনি স্মলত লিখি এড্রেস এটা দি 123 বুলি এটা পাসপোর্ট লিখিম যেটা হচ্ছে স্ট্রং পাসপোর্ট তো সিম্পলি দুটাতে একে পাসপোর্ট টাইপ করে সাবমিট অপশনত ক্লিক করব প্রথমে মই গোটেখিনি ফিল আপ করে লৈছো তো যেটা আপনার ফটো আর সিগনেচার আর ডকুমেন্টসর যেটু নাকি সাইজ মিনিমাম যেটা আপনার মিলিব তো ঠিক এনেকা একটা ইন্টারভেস আইব ফাইনালি সাবমিট করার পিছত তো সব সাবমিট করার সময় অল্প সময় লোডিং লোব কারণ যেহেতু ডাইরেক্টলি ইমেজবিলাকো আপলোডিং হয় তো আপলোডিংয়ের সার্ভার অল্প স্লো থাকি পড়ে অল্প সময় লোক তো সিম্পলি আপনাদের ওয়েট করব আর লাস্ট এপ্লিকেশন স্টেটাস শো হওয়ালেকে এনেকা রখব ইয়াত এপ্লিকেশন স্টেটাসটা দেখাইছে যে এপ্লিকেশন ফর্মখন সাকসেসফুলি সেভ বলে দেখাইছে তো সিম্পলি ইয়াত আপনাদের এপ্লিকেশন নাম্বারটা দেখাই আছে তো সিম্পলি আপনারা নোট ডাউন করে থব নথবা আপনাদের মোবাইলের পর যদি এপ্লাই করে ইয়াত স্ক্রিনশট এটা লই লব তারপর যেটু তলত আছে এপ্লিকেশন প্রিন্ট বলে তো সিম্পলি তলত করব এনেদরে ইন্টারফেস আইব আপনাদের যেখানে এপ্লিকেশন ফর্মখন পিডিএফ ডাউনলোড হয়ে যাব তো সিম্পলি আপনার পিডিএফ হিসাবে আপনার মোবাইলত থই দিব সিম্পলি সেভ অপশনত যেতালেকে এডমিট কার্ড নাহে তো এডমিট কার্ড আহিবৰ বাবে আপনাদের সিম্পলি চ্যানেলটো সাবস্ক্রাইব করব বেল আইকনটো দবাই থব যাতে এডমিট কার্ড অহার লগে লগে আপনাদের খবর পাই যায় তো ভিডিওটো লাইক কমেন্ট আর যিমান পাৰে শেয়ার করব যাতে সকলে গম পায় কেনেকৈ এপ্লাই করব লাগে এই যেটো সেকেন্ডারি এডুকেশন ডাইরেক্টরের যেটো পোস্ট ওলাইছে তো ধন্যবাদ।